Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on. প্লেসত আছো আপোনালোকে নিজে নিশ্চয় দেখিছে আৰু মোৰ লগত আছে জাহিৰ আমাৰ ওচৰৰে আমি প্ৰথম ধৰ জাহিৰৰ লগত আমি এই ধৰ অঞ্চলত আহিছো আৰু জাহিৰ আজি এটা টপিক আপোনালোকক বৰ্ণনা কৰিব তেওঁৰ ভিউ পইণ্টৰ পৰা তেনেহ'লে আজি তেওঁৰ যি কথাখিনি যি বক্তব্য ৰাখিব মাজলৈ যাওঁ আৰু আমি কথাখিনি বঞ্চনা হওকচোন বন্ধুসকল মোৰ নাম মোহাম্মদ জাহিৰ হুছেইন আৰু মই যিসকলে এইবাৰ এইচ এছ এল চি পাছ কৰিছে বা হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিসকলে শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে তেওঁলোকক মই আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু তেওঁলোকৰ বিষয়ে মই এটি মানে কি হ'ল এটা ভিডিঅ' মানে আপোনালোকক আগবঢ়াইছোঁ যাতে আপোনালোকে যিসকলে মানে এইচ এছ এল চি পাছ কৰিছে তেওঁলোকে চাই যাতে এই ভিডিঅ'টো মানে আগলৈ কেনেকৈ প্ৰিপেয়াৰেশ্যন কৰিব বা কি পঢ়িলে ভাল হ'ব সেইবিলাক সেইখিনি মোৰ দৃষ্টিভংগী আপোনালোকৰ আগত কিছুমান কথা কওঁ যদি আপোনালোকে ভাল লাগে তো আপোনাৰ ল'ব পাৰে যদি বেয়া লাগে আপোনাৰতো আপোনালোকৰ কথা কিন্তু খালি মই কওঁ যে আপোনালোকৰ এতিয়া আপুনি আই চি এছ এল চি পাছ কৰিছে বা এইচ এছ এল চি পাছ কৰিছে আপোনাৰ এইচ এছ এল চি পাছ কৰাৰ পিছত আপোনালোকৰ বহুতো স্ক'প আহে যোনটো আপুনি কি কয় ছায়েন্সত পঢ়ে আৰ্টছ কমাৰ্চ এনেকুৱা বহুতো আপোনাৰ আহে এনে কিছুমানে আই টি আইও কৰে যাৰ মানে যিবিলাক মানে যোনবিলাকৰ মানে প্ৰফেচনেল বা আই টি আইত যোনবিলাকে ভাল পায় আৰু সেইবিলাকে আই টি আই কৰে মই এইটোৱে কথা ক'ব বিচাৰিছোঁ তোমালোকৰ যোনটো ভাল তোমালোকৰ যোনটো মনেৰে কৈছে যে মই এইটো পঢ়িলে মোৰ ভাল হ'ব তো আপোনালোকে সেইটোৱে কৰক মোৰ হিচাপত জানে যে এই কি মেট্ৰিকৰ ৰিজাল্ট বৰ্তমান আপোনালোকৰ আগত ঘোষণা কৰা হৈছে এইবাৰতো আপোনালোকৰ পৰীক্ষা বিশেষকৈ হোৱাই নাই আৰু আপুনি জানেই যে পৰীক্ষা নিদিয়াকৈ ছাত্ৰ ছাত্ৰীসকলে আমাৰ যিবিলাক যুৱ প্ৰজন্ম আছে সেইবিলাকে আপোনাৰ নতুনকৈ আপোনাৰ কি বুলি কয় আৰু ৰিজাল্ট পাইছে আৰু সেই ৰিজাল্ট এইবাৰ মানে বহুত মানে আপোনাৰ 600 ভিতৰত মানে বহুতে মানে 599লৈকে পাইছে এনেকুৱা মানে মানে ৰেকৰ্ড মানে এইটো আৰু পূৰা এনেকুৱা পৰীক্ষা নিদিয়াকৈ মানে এটা ৰেকৰ্ড হৈ গৈছে যে আপুনি যে এতিয়া 600 ভিতৰত যে 599 পাবলৈ সক্ষম হৈছে সেইটো কাৰণে আমি ইয়াৰ ওপৰতে মানে কিছুমান ছাত্ৰ ছাত্ৰীয়ে ভাবিছে যে মই 50 বা ছেকেণ্ড ডিভিজন পালোঁ তেওঁলোকে এতিয়া মানে টপ হৈ গৈছে বা 90% 80% কিছুমানে পাবলৈ সক্ষম হৈছে সেইটো কাৰণে আমি এটা ভাবিছোঁ যে মোৰ দৃষ্টিভংগীৰে ভাবিছোঁ যে এতিয়া যে মেট্ৰিকৰ পিছত ছাত্ৰ ছাত্ৰীসকলে বহুতে মানে ভাবে যে মই ছায়েন্সত পঢ়িম বা মই আৰ্টছত পঢ়িম এনেকৈ বহুত ষ্ট্ৰীম থাকে যে মানে বহুতো ভাবে যে মই ছায়েন্সত বা পঢ়িলে ভাল হ'ব বা আৰ্টছত পঢ়িলে ভাল হ'ব বা কমাৰ্চত পঢ়িলে ভাল হ'ব আজিকালি কিছুমানে কি হয় আপোনাৰ ছায়েন্সত মানে কি হ'ল বেছিভাগ নম্বৰ মানে পাৰ্চেণ্টেজ যদি বেছি পায় আপুনি আপোনালোকে মানে কি হ'ল ছায়েন্সত মানে ষ্টুডেণ্ট এজনে মানে এডমিশ্যন লৈ লয় মানে কিছুমানে মানে মা দেউতাই মানে মানে ভাবে যে মোৰ ল'ৰাটো বোলে ছায়েন্সত পঢ়িলে বা ভাল হ'ব বা মোৰ মানে মই নিজে ভাবোঁ যাতে মোৰ লগৰটোৱে যাতে ছায়েন্সত পঢ়িছে যাতে মই কেলৈ মানে ল'ব নোৱাৰিম সেইটো মানে মোৰ নিজৰ মানে জিদ এটা থাকি যায় তেওঁ তাক দেখি পেলাই মই মানে একেলগে মানে এইটো ভবা হয় যে মই মানে হেৰি বোলে মই তাৰ লগত যাব পাৰিম বা একেলগত মানে আমাৰ দোষটো থাকি যাব সেইটো সেইটো ভাল কথা কিন্তু যে আপোনাৰতো দোষটো থাকি যাব কিন্তু খালি আপুনি নিজেওতো ভাবিব লাগে যে মোৰ সেইটো দৃষ্টি স্কিলটো তাত আছে নাই মোৰ ছায়েন্সৰ প্ৰতি যে মোৰ স্কিলটো আছে নাই যে যদি বোলে মোৰ বোলে কোনো বোলে বোলে হেৰি বনিব নাই বোলে মোৰ বোলে কিবা ছাইণ্টিষ্ট বনিব নাই বোলে DRDO বা এনেকৈ নাষ্টাত বোলে কাম কৰিব আছে বা আগলৈ বোলে ফিজিক্সৰ ডাঙৰ বোলে প্ৰফেচাৰ টাইপ বোলে কেমিষ্ট্ৰি মানে সেইটো টপিক মোৰ ভাল লাগে বা পদাৰ্থ বা এনেকুৱা মানে অণুবিলাকৰ ওপৰত জানি মোৰ ভাল লাগে বা বায়'লজি কিছুমান মানে আগলৈ মোৰ যদি ডক্টৰ বা ইঞ্জিনিয়াৰিং এনেকুৱা বোলে স্ক'প বোলে মই বোলে ভাবি থৈছোঁ বা মই সেইটো বোলে ভাল পাওঁ তেতিয়াহ'লে মই আপোনালোকক কওঁ যে আপোনালোকে সেইটো বিভাগে লওক যে আপুনি ছায়েন্সে লওক যদি আপোনাৰ বোলে সেইটোৰ ওপৰত কোনো স্কিল নাই যে আপোনাৰ বোলে ডক্টৰ হ'বলৈ আপুনি কোনো বিচৰাই নাই বা আপুনি বোলে মানে এনেকুৱা বোলে ডক্টৰ বোলে আপুনি সেইটো বোলো ভালেই নাপায় যে মানুহৰ যদি জীৱ অংগৰ ভিতৰত মানে কি কি বস্তু আছে সেইটো যদি আপুনি ভাল নাপায় তো আপুনি মই ভাবিছোঁ যে আপুনি হেৰি কওক যে আৰ্টছত ল'লে আপুনি বেছি ভাল হ'ব এনেকৈ মানে কিছুমানে মানে কিছুমানে এনেকুৱা হয় আপোনাৰ মানে এডভাইচ দিয়ে মানে টিচাৰবিলাকে আপোনাক মানে আপোনাক এডভাইচ দিব যে ডাঙৰ ডাঙৰ মানুহবিলাকে মানে ঘৰৰ মানুহে আপোনাক এডভাইচ দিব যে তই ছায়েন্সত ল তোৰ মানে ব্ৰাইট ফিউচাৰটো ব্ৰাইট হ'ব মই সেইটো নকওঁ যে অকল ছায়েন্সত ল'লে যে ব্ৰাইট ফিউচাৰ হ'ব বা আৰ্টছত ল'লে বা আৰ্টছৰ ষ্টুডেণ্ট এটাই নোৱাৰিব আজিকালি কি হয় আৰ্টছৰ ষ্টুডেণ্টাও মানে আপুনি দেখিছে যে চিভিল ছাৰ্ভিচত বহুত এনেকৈ স্ক'প আছে যে যোনবিলাকে আপুনি ভাবিছে যে আই এছ অফিচাৰ আই পি এছ অফিচাৰ এনেকৈ ইউ পি এছ চি ডাঙৰ ডাঙৰ কিছুমান এক্সামছ আছে এ পি এছ চিও আছে আমাৰ অসমত সেইবিলাকো আপুনি দিব পাৰে বা আপুনি সেইবিলাকো আপুনি
ট্রাই করব পারে আপনি আপনি আর্টসত পড়লে আপনার মানে সেই সেই স্কোপত আপনার আর্টস মানে বেশি ভালো যদি আপনি ভাবিছে যে আগলে মানে যদি বোলে আপনি মানে বোলে এনেকা সিভিল সার্ভিস বা দেশের কারণে কিনা করব বিচারিছো বা আমার রাজ্যের কারণে কিনা করব বিচারিছো তেতিয়া আপনি আমার ভাবো যে আপনি আর্টস যদি আপনার স্কিল আছে এইবিলা আপনি মানে রাজনীতি যদি যাব বিচারিছে জানিবা এনেকা পলিটিক্যাল সায়েন্স আর্টসত থাকে পলিটিক্যাল সায়েন্স থাকে হিস্ট্রি থাকে এইবিলা যদি আপনি পড়ি মানে ডক্টরেট ডিগ্রি আপনি লো পারে তাহলে আগলে গিয়ে আপনি মানে রাজনীতি বিজ্ঞানত বা রাজনীতিত রাজনীতিত মানে ভাল মানে এটা এজন মানে মন্ত্রী বা হেৰি হ'ব পাৰে ল'ব পাৰিছে এটা মোৰ ওকে ল'ব নোৱাৰিম সেইটো কথা নহয় যে আপুনি যে চায়েন্সত মানে মানে সেই ষ্ট্ৰীমটো পাবলৈ হ'লে আপুনি যে ফাৰ্ষ্ট ডিভিজন আপোনাক দৰকাৰ হৈছে সেইটো নহয় আপোনাৰ মনে যোনটো কৈছে আৰু এটা আপোনাৰ কথা কৈ দিওঁ মানে সেইটো আপোনাৰ কথা লৈ বুজাবলৈ আপোনাক মই এটা কথা কৈছোঁ মোৰ এতিয়া কথা নহয় আপোনাৰ মানে বহুত ডাঙৰ মানে হেৰি কথা কৈছোঁ আপোনাৰ মানে মই গাৰ্জেনসকলক এইটো কথা কওঁ যে মোৰ মানে নিজৰ গাৰ্জেনে মোক কৈছিলে যে আপুনি মোক কৈছিলে যে মোক মানে মই মোক এইটো কথা কোৱা নাছিলে তই যে চায়েন্সতে ল'ব পাৰিবি বা তই আৰ্টছতে ল'ব লাগিব মোক এইটো কথা কৈছিলে তই যোনটোৱে বন তই যোনটোৱে আপুনি গাৰ্জেনসকলক মই এইটোৱে কৈছোঁ যে আপোনাৰ ল'ৰাটোক এইটোৱে কওক যে তই যোনটোৱে বন লাগে তই যোনটোৱে বন তই সেইটোতে বেষ্ট বন গতিকে সেইটো কথা কওক যাতে যে আপুনি ল'ৰাটোক এইবুলি নক'ব যে তই যে চায়েন্সতেই পঢ়িব লাগিব বা তই আৰ্টছতেই পঢ়িব লাগিব তই কমাৰ্চতেই পঢ়িব লাগিব তোৰ বোলে সেইবিলাকতে তোৰ মানে সেইটো নহয় তাৰ আপুনি আপুনি তাক সোধক যে তেওঁৰ স্কিলটো ক'ত বেছি ভাল ঠিক কৈছে খুব ধুনীয়া কথাকে কথা কৈছে তো মানে তেওঁলোকৰ মন যায় যে মোৰ আগলৈ তেওঁ পেৰেণ্টছো বহুত কথা ভাবি থাকে যে মোৰ ল'ৰাটো এইটো হ'ব বা মোৰ ছোৱালীজনী বা মোৰ কিবা এটা হ'ব তেনেকুৱা কথা ভাবে ল'ৰাটো বহুত সপোন থাকে তেনেকুৱা কথা সেইটো কাৰণে অসম চৰকাৰক কওঁ যে এতিয়াও অনুৰোধ যে তেওঁলোকে যাতে শিক্ষাখণ্ডৰ ব্যৱস্থা কৰে যাতে উন্নত মানৰ মানে শিক্ষাখণ্ডৰ ব্যৱস্থা কৰে যাতে অসমত তাৰে সেইটোৱে কওঁ আৰু অশেষ ধন্যবাদ জনালোঁ জাহি আজি খুব কম সময়ৰ কাৰণে পালোঁ আৰু এটা মই কথা ক'ব বিচাৰিছোঁ ইয়াত ইয়াত মানে যাতে যিসকল ষ্টুডেণ্টে বা বোলে পাছ কৰিছে তেওঁলোকক যাতে পেৰেণ্টছে মানে হেৰি হেৰি নকৰে যাতে মানে কি হ'ল আপোনাৰ বুজা টাইপ মানে কথা নকয় যে তুমি তই যে চায়েন্সতে পঢ়িব লাগিব বা তই আৰ্টছতে পঢ়িব লাগিব তই কমাৰ্চতে পঢ়িব লাগিব এইটো কথা নহয় কিছুমান মানে ষ্টুডেণ্ট থাকে তেওঁ মানে চায়েন্সৰ প্ৰতি কোনো হেৰি নাথাকে বা কোনো আৰ্টছৰ প্ৰতি কোনো মানে হেৰি নাথাকে কিছুমানৰ কিন্তু থাকে কিছুমানৰ মানে চায়েন্সৰ প্ৰতি বোলে আগ্ৰহ এটা থাকে তেওঁলোকক চায়েন্সত যাবলৈ দিব লাগে তেতিয়া তেওঁলোকৰ ফিউচাৰটো মানে অলপ মানে তেওঁলোকে নিজৰ মতে তেতিয়া কাম কৰিব পাৰিব মানে এজন মানে হেৰি আছিলে আপুনি চিনি পাই চাগে চাৰ্লি চেম্পলিন নামৰ এজন মানে হেৰি আছিলে কি বুলি কয় এক্টৰ এজন আছিলে তেওঁ মানে মুখেৰে মানে কথা নকৈ মানে অংগী ভংগী কৰি মানে মানে এক্টিং কৰিছিলে তেওঁলোকে এবাৰ মানে কি হ'ল মানে এখন মানে হেৰি কম্পিটিশ্যন পাতিলে কম্পিটিশ্যনখনত আপোনাৰ মানে কি হ'ল কম্পিটিশ্যনখনত তাত মানে নিজে চাৰ্লি চেম্পলিন আছে তাত কম্পিটিশ্যনৰ হেৰিটো কি বিষয়টো কি ৰাখিছে এইবোৰ ৰাখিছে যে কোনে চাৰ্লি চেম্পলিনৰ নিচিনা যে অভিনয় কৰি দেখাব পাৰিব তেওঁ মানে তিনি চাৰিজনমান জাজ আছিলে মানে বহুত কেণ্ডিডেট আছিলে 1500-2000 মানে বহুত কেণ্ডিডেট আছিলে তেওঁলোকে মানে কি হ'ল সেই হেৰিটোত পাৰ্টিচিপেট কৰিলে পাৰ্টিচিপেট কৰাৰ পিছত যেতিয়া মানে তেওঁ মানে সেই যোনজন মানে মানে হয় মানে আচলতে তেওঁ মানে তাত পাৰ্টিচিপেট কৰিলে পাৰ্টিচিপেট কৰাৰ পিছত লাষ্টত কি হ'ল 10-15-20 দিন মানে আপোনাৰ মানে হেৰি হ'ল কি বুলি কয় কম্পিটিশ্যন চলিলে একেদিনাইতো গোটেইখিনিতো হ'ব নোৱাৰে 10-15-20 দিনমান মানে 1200-1300 ষ্টুডেণ্ট আছিলে সেইলোকে পাৰ্টিচিপেট কৰিছিলে তো আপোনাৰ কি হ'ল আপোনাৰ যেতিয়া আপোনাৰ ৰিজাল্ট দিব 10-20 দিনমান চলিলে তাৰপিছত যেতিয়া ৰিজাল্ট তিন চাৰিজনমান জাজ আছিলে সেই জাজকেইজনে কি কৰিলে পুৰস্কাৰ দিলে পুৰস্কাৰ দিয়াৰ পিছত আৰু এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ যেনেকৈ আমাৰ মানে হেৰি মেট্ৰিকৰ ষ্টেণ্ড 1, 2, 3, 4, 5 এইবাৰতো নাই দিয়া সেইবিলাক মানে তিনিটা মানে পুৰস্কাৰ দিলে ফাৰ্ষ্ট ছেকেণ্ড এণ্ড থাৰ্ড তাৰপিছত যেতিয়া মানে চাৰ্লি চেম্পলিন তাত বহি আছে তেওঁ মানে মঞ্চৰ পৰা হাঁহিছে কাৰণ মানে হাঁহিছে তেতিয়া তাৰ ছিকিউৰিটি গাৰ্ড এজনে আহি পেলাই তেওঁক পেলাই সুধিলে আপুনি কেলৈ হাঁহি আছে সেইটাই কৈছে বোলে মই বোলে হাঁহি আছোঁ মই যোনটো কাৰণত হাঁহিছোঁ সেইটো মই ইয়াত ক'ব নোৱাৰিম মই মানে ষ্টেজত গৈ ক'ব পাৰিম ষ্টেজত তেওঁ যেতিয়া ষ্টেজত গৈছে তেতিয়া কৈছে মই এইটো কাৰণে হাঁহিছোঁ যে তেওঁলোকে যাতে যোনজন মই সেইজন চাৰ্লি চেম্পলিন হয় যোনজনক তেওঁ মানে বিচাৰিবই নোৱাৰিলে সেইটো কাৰণে মানে কিছুমান মানে এইটো মই ষ্টুডেণ্টসকলক এইটো কথা কওঁ তেওঁলোকে মানে নিজৰ মনৰ কথা ভাবক মই মনটোৱে কি কৈছে মই কোনটো বিভাগত পঢ়িলে মোৰ মানে ভাল হ'ব সেইটো ভাবক যে বেলেগে কৈছে সেইটো নুশুনিব সেইটো কাৰণ আপোনাৰ আপুনি আপোনাৰ লাইফ হয় আপুনি সেইটো ছাকচেছ আপুনি হ'ব ন আপুনি আপুনি লাইফত আগলৈ গ'লে আপোনাৰ মা দেউতাকে আপোনাৰ মানে ভাল হেৰি হ'ব সেইটো কাৰণে আপুনি নিজৰ কথা ভাবক যে আপুনি কোনটো বিভাগত গ'লে আপুনি মানে শিক্ষাৰ্থীৰে পিছলৈও মানে বহুতো মানে কাম মানে অৰ্জন কৰিব পাৰিব সেইটোৱে কওঁ আৰু আপোনাৰ সুন্দৰকৈ আজি কথাখিনি বৰ্ণনা কৰিলে ষ্টৰীৰ যোগেদি আৰু এয়া আছিল বন্ধুসকল এটা সৰু ব্লগছ আৰু পুনৰ আমি আজি এই কথাখিনি ইমান সীমাবদ্ধ বুলি নাভাবোঁ আৰু বহুত কথা থাকি যাব পাৰে আৰু মাজে মাজে আমি আলোচনা কৰি থাকিম সময় পৰৱৰ্তী সময়ত আৰু সাজু হ'ম কি কয় আজি যথেষ্ট কম সময়লৈ আহিছিলোঁ আৰু শেষত কিবা থাকি গ'ল নেকি এইটোৱে কওঁ যাতে আমাৰ এই নতুন মোৰ এই ফাৰ্ষ্ট ভিডিঅ' হয়তো এইটো চেনেল যাতে আপোনালোকে লাইক শ্বেয়াৰ আৰু যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব হা বাই বাই থেংক ইউ।